ছাত্রছাত্রী সকল আজি আমি অধ্যায় পাঁচ মূলৰ পৰ্যাপিত শ্ৰেণীবিভাজন পাঠটিৰ অনুশীলনী কৰিম। এই অনুশীলনীটো আৰম্ভ কৰাৰ আগতেই আমি নৱম শ্ৰেণীত পাই অহা কিছু কথা আলোচনা কৰি লওঁ। তোমালোকে নৱম শ্ৰেণীত মৌলৰ পৰমাণু এটাৰ ইলেক্ট্ৰনৰ বিন্যাস লিখা শিকিছিলা। আমি কেইটামান মৌলৰ ইলেক্ট্ৰনৰ বিন্যাসকেইটা এবাৰ চাই লওঁ। চোৱা, তোমালোকে তোমালোকে সোডিয়ামৰ পাৰমাণৱিক সংখ্যা ইলেভেন তোমালোকে কেনেকৈ লিখিছিলা? ইয়াত এটা সূত্ৰ আছে, এটা কক্ষত থাকিব পৰা সৰ্বোচ্চ ইলেক্ট্ৰনৰ সংখ্যা টু এন স্কোৱাৰ সূত্ৰই দিয়ে। টু এন স্কোৱাৰ ইয়াতে এনটোৱে বুজাইছে কক্ষটোৰ সংখ্যা, যিটো ক্ৰমিক নম্বৰ, কিমান নম্বৰ কক্ষ সেইটোৱে সূচায়। তেতিয়াহ'লে প্ৰথম কক্ষটোত কিমানটা ইলেক্ট্ৰন থাকিব? ইয়াত যদি ওৱান বহাই দিওঁ তেতিয়াহ'লে দুটা থাকিব, টু ইনটু ওৱান স্কোৱাৰ। প্ৰথম কক্ষত এন ইকুৱেলটো যদি ওৱান হয় তেতিয়াহ'লে টু ইনটু ওৱান স্কোৱাৰ, তেতিয়াহ'লে কিমান হ'ব? টু। দুই নম্বৰ কক্ষটোত কিমানটা ইলেক্ট্ৰন থাকিব পাৰে? টু ইনটু এনৰ ঠাইত মই কিমান দিছোঁ? টু, টু স্কোৱাৰ। দুই দুগুণ চাৰি, চাৰি দুগুণ আঠ, আঠটা থাকিব পাৰে, আঠটা। তৃতীয় কক্ষটোত এন ইজ ইকুৱেল টু থ্ৰী, টু ইনটু থ্ৰী স্কোৱাৰ, তিনি তিনি গুণ ন, দুগুণ ওঠৰ। তৃতীয় কক্ষত ওঠৰটা থাকিব পাৰে, কিন্তু ছডিয়ামৰ ক্ষেত্ৰত যিহেতু দুয়ে আঠে দহ হৈ আছে আৰু এটা ইলেক্ট্ৰন বাকী আছে, গতিকে এনেকুৱা হ'ব। আৰু মই মেগনেচিয়ামটো মই পুৰি দেখাইছোঁ, মেগনেচিয়াম টুৱেলভ, দুটা থাকিব, প্ৰথম কক্ষত দুটা থাকিব পাৰে, দ্বিতীয় কক্ষত আঠটা থাকিব পাৰে, তৃতীয় কক্ষত ওঠৰটা থাকিব পাৰে, কিন্তু ইয়াতে আমি দুটাক আঠ দহটাক স্থান দিলোঁ আৰু দুটা বাকী থাকিলে ইয়াতে দুই দিলোঁ। এনেকৈ আমি ইলেক্ট্ৰনৰ বিন্যাসবিলাক আমি লিখিছিলোঁ। আমাৰ সূত্ৰটো আছিল কি, ইলেক্ট্ৰনৰ বিন্যাস এটা লিখাৰ সূত্ৰটো আছিল কি, টু এন স্কোৱাৰ। এনটোৱে বুজাইছে কক্ষৰ সংখ্যা, এইবিলাকৰ পৰা ক্ৰমিক নম্বৰ, কক্ষৰ যিটো ক্ৰমিক নম্বৰ। ইয়াৰ পিছত তোমালোকে এটা যৌগ কেনেধৰণে, যৌগৰ সংকেত কেনেকৈ লিখে সেইটো তোমালোকে ক্লাছ নাইনত শিকি আহিছা। ধৰি লোৱা দুটা মৌল এ আৰু বি লগ লাগি এটা যৌগ গঠন হৈছে, এৰ যোজ্যতা এক্স আৰু বিৰ যোজ্যতা ৱাই। এই যোজ্যতাৰ দ্বাৰা তোমালোকে সংকেতটো কেনেকৈ লিখে নৱম শ্ৰেণীত শিকি আহিছা। মই দেখাইছোঁ এৰ যোজ্যতা, এ মৌলটোৰ যোজ্যতা এক্স আৰু বি মৌলটোৰ যোজ্যতা ৱাই। তেতিয়াহ'লে ইয়াৰ সংকেতটো হ'ব, ই দুইটা লগ লাগি পেলাই যিটো যৌগ গঠন হ'ব, এই যৌগটোৰ সংকেত হ'ব এ বি লিখি লোৱা। এৰ যোজ্যতা কিমান এক্স, এক্সটো ইয়াত দিয়া, আৰু বিৰ যোজ্যতা কিমান ৱাই, এইটো এনেকুৱা হ'ব। সেয়া নৱম শ্ৰেণীত তোমালোকে শিকি আহিছা, মই এবাৰ তোমালোকক জাষ্ট মনত পেলাই দিছোঁ। এতিয়া তোমালোকে, এতিয়া মই অনুশীলনীটো আৰম্ভ কৰোঁ। তোমালোকে চোৱা, তোমালোকে কিতাপ পঢ়ি লৈ লোৱা, কৰি যাবা। মই অনুশীলনীত এক নম্বৰটো মই কৰিবলৈ এতিয়া চেষ্টা কৰোঁ। পৰ্যাবৃত্ত তালিকাৰ পৰ্যায়বোৰত বাওঁফালৰ পৰা সোঁফাললৈ যাওঁতে ঘটা পৰিৱৰ্তনৰ প্ৰকৃতিৰ ওপৰত আগবঢ়োৱা তলৰ উক্তিসমূহৰ কোনটো উক্তি শুদ্ধ নহয়? ইয়াতে চাৰিটা অপশ্যন দিছে, চাৰিটা অপশ্যনৰ তিনিটা শুদ্ধ আৰু এটা অশুদ্ধ, অপশ্যনটো অশুদ্ধ। গতিকে যিটো অশুদ্ধ সেই অশুদ্ধটো উল্লেখ কৰিব দিছে। ইয়াত দিছে মৌলবোৰ কম ধাতৱধৰ্মী হৈ পৰে, তাৰমানে ইয়াতে কৈছে যেতিয়া পৰ্যায় এটাত, পৰ্যাবৃত্ত তালিকাখনত পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফাললৈ যোৱা হয় তেতিয়া মৌলবোৰ কম ধাতৱধৰ্মী হৈ পৰে, এইটো শুদ্ধ। তোমালোকে জানা যে পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফাললৈ, বাওঁফালৰ পৰা সোঁফাললৈ ই ধাতৱীয় ধৰ্মটো কমি আহে, গতিকে এইটো শুদ্ধ। তাৰপিছত আছে নাম্বাৰ বি, যোজক ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ে। নিশ্চিতভাৱে ই যোজক ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ে, বাওঁফালৰ পৰা যেতিয়া সোঁফাললৈ আহি থাকিবা এটা পৰ্যায়, এটা পৰ্যায় হোৱাৰ লগে লগে তাৰ যোজক কক্ষৰ সংখ্যা একেটাই থাকিব, কিন্তু ইয়াৰ যোজ মানে কক্ষৰ সংখ্যা একেটাই থাকিব, এটা পৰ্যায় এটা কক্ষৰ সংখ্যা একেই, কিন্তু তাৰ যেতিয়া পাৰমাণৱিক সংখ্যা বাঢ়ি বাঢ়ি গৈ থাকিব তেতিয়া তাৰ যোজক কক্ষত ইলেক্ট্ৰনৰ সংখ্যাটো বাঢ়ি বাঢ়ি গৈ থাকিব, গতিকে যিজাক যোজক ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ে, এইটো শুদ্ধ। তাৰপিছত আছে চি নাম্বাৰ, পৰমাণুবোৰে সিহঁতৰ যোজক ইলেক্ট্ৰন অধিক সহজে হেৰুৱায়।
পরমাণু বিলাকে যোজক ইলেকট্রন অধিক পরিমাণে হেরুয়ায় ওদিকে ইয়াতে সোয়া পরমাণু বিলাকে যোজক ইলেকট্রন ইয়ার জি ব্লক যোজক ইলেকট্রন ই অধিক পরিমাণে হেরুয়ায় ই হেরুয়াব নোয়ারে ই কেতিয়াও হেরুয়াব নোয়ারে যেহেতু তার কক্ষৰ সংখ্যাটো একেটাই থাকে এটা নির্দিষ্ট পর্যায়ে কক্ষৰ সংখ্যাটো একেটাই থাকে আৰু বংফালৰ পৰা কোফালৈ গলে তার পারমাণবিক সংখ্যা বাঢ়ি যোৱাৰ লগে লগে নিউক্লিয় আধানৰ পৰিমাণটো বাঢ়ে আৰু নিউক্লিয়াস আৰু বাহিৰৰ কক্ষৰ মাজত যি আকর্ষণী বল এই আকর্ষণী বলটো প্রবল হয় প্রবল হওয়ার বাবে ই ইলেকট্রন সহজতে ত্যাগ করব নোৱাৰে গতিকে এইটো হল অশুদ্ধ ডি নম্বর অক্সাইডবোৰ বেছি আম্লিক হৈ পৰে এতিয়া তোমালোকে পৰ্যায়িত তালিকাখন পঢ়োতে তোমালোকে গম পাইছা যে বাওঁফালৰ পৰা সোঁফাললৈ যেতিয়া পৰ্যায় এটা বাওঁফালৰ পৰা যেতিয়া আমি সোঁফাললৈ যাওঁ তেতিয়া কি হয় তাৰ ধাতৱীয় ধৰ্মটো কমি যায় আৰু অধাতৱীয় ধৰ্মটো বাঢ়ি বাঢ়ি গৈ থাকে আৰু অধাতুৰ অক্সাইডবিলাক কি হয় আম্লিক যিহেতু অধাতুৰ অক্সাইড আম্লিক গতিকে ইয়াতে আম্লিক ধৰ্মটো বাঢ়ি যায় অধাতুবোৰ অক্সাইডবোৰ বেছি আম্লিক হৈ পৰে তাৰমানে বাওঁফালৰ পৰা সোঁফাললৈ গলে সোঁফালৰ মৌলবিলাকৰ যিবিলাক অক্সাইড অক্সাইডবিলাক বেছি আম্লিক হৈ পৰে এইটো শুদ্ধ তেতিয়াহ'লে আমাৰ প্ৰশ্নটোৰ বাবে আমাৰ অপচনটো বাছি উলিয়াব অপচন বাছি উলিয়াব লগা অপচনটো হ'ল চি নম্বৰ পৰমাণুবোৰে সিহঁতৰ যোজক ইলেক্ট্ৰন সহজে অধিক সহজে হেৰুৱায় এইটোৱে আছিলে ভুল অপচন এইটোৱে আছিলে ভুল আৰু ইয়াত প্ৰশ্নটোত বিচাৰিছে যে কোনটো ভুল কোনটো অশুদ্ধ এতিয়া আমি দুই নম্বৰলৈ আহোঁ এক্সে এক্সিএল টু সংকেতৰ ক্লোৰাইড ক্লোৰাইড গঠন কৰে ই উচ্চ গলনাংকযুক্ত এটা গোটা পদাৰ্থ মৌল এক্স তলৰ কোনটোৱে কোনটোৰে সৈতে একেটা বৰ্গতে থকাৰ সম্ভাৱনা বেছি ইয়াতে কৈছে এক্সে এক্সিএল টু সংকেতৰ ক্লোৰাইড গঠন কৰে এক্সিএল টু এতিয়া ক্লোৰাইডৰ যোজ্যতা ওৱান গতিকে এক্সৰ যোজ্যতা কিমান হ'ব টু হ'ব আমি এটা কথা নিশ্চিত হ'লো যে যিটো ইয়াতে মৌল দিয়া আছে যে এক্স এক্সৰ যোজ্যতা হ'ব টু তেতিয়াহ'লে এই দ্বিতীয় বৰ্গত থাকিব লাগিব যেতিয়া চাওঁ ইয়াতে দিছে ছডিয়াম এক্সৰ লগত একেটা বৰ্গতে থকা মৌলকেইটা দিছে এটা দিছে ছডিয়াম যিটো থাকিব পাৰে সেইটো নিৰ্ণয় কৰিব দিছে এটা দিছে মেগনেচিয়াম এটা দিছে এলুমিনিয়াম আৰু এটা দিছে ছিলিকন এতিয়া চোৱা ছডিয়ামৰ মই ইলেক্ট্ৰনৰ বিন্যাসটো লিখো টু এইট ওৱান মেগনেচিয়ামৰ টুৱেল্ভ টু এইট টু এলুমিনিয়ামৰ থাৰ্টিন পাৰমাণৱিক সংখ্যা থাৰ্টিন টু এইট থ্ৰী আৰু ছিলিকনৰ ফ'ৰ্টিন টু এইট ফ'ৰ এতিয়া তোমালোকে চোৱা তেতিয়াহ'লে ইয়াৰ এক্সৰ যোজক এক্সৰ যোজ্যতা টু তাৰমানে যোজক কক্ষত দুটা ইলেক্ট্ৰন আছে গতিকে মেগনেচিয়ামৰ যোজক কক্ষত দুটা ইলেক্ট্ৰন আছে গতিকে ই একেটা বৰ্গতে থকা মৌলটো হ'ব মেগনেচিয়াম এনচাৰটো হ'ব বি বিটো হ'ব এনচাৰ মেগনেচিয়াম এতিয়া তিনি নম্বৰ প্ৰশ্নটোলৈ আহো কোনটো মৌলৰ আছে ইলেক্ট্ৰন পূৰ্ণ দুটা কক্ষ কুৱেশ্যন নাম্বাৰ থ্ৰী এ ইয়াতে কৈছে কোনটো মৌলৰ আছে ইলেক্ট্ৰন পূৰ্ণ দুটা কক্ষ ইলেক্ট্ৰনকেইটা কি হ'ব লাগিব পূৰ্ণ হৈ থাকিব লাগিব প্ৰথম কক্ষটোত কিমানটা থাকিব পাৰে ইলেক্ট্ৰন দুটা গতিকে মই দুটাই দিছোঁ পূৰ্ণ হৈ আছে দ্বিতীয় কক্ষটোত কিমানটা থাকিব পাৰে আঠটা তাৰমানে বহিৰ্তম কক্ষত থাকিব পাৰে আঠটা গতিকে মই আঠটা দি পূৰ্ণ কৰি দিছোঁ দুই আঠে কিমান দহ এতিয়া কোনটো কোনটো পৰমাণুৰ কোনটো মৌলৰ পাৰমাণৱিক সংখ্যা দহ নিয়ন তোমালোকে জানা নিয়ন গতিকে এইটো উত্তৰটো হ'ব নিয়ন এই নিয়নৰ এন ই এই নিয়নৰ ইলেক্ট্ৰনীয় বিন্যাস টু এইট গতিকে এইটো স্পষ্টকৈ ওলাই আছে যে কোনটো মৌলৰ আছে ইলেক্ট্ৰনপূৰ্ণ দুটা কক্ষ আছে নিয়নৰ প্ৰথম কক্ষটোত থাকিব দুটা ইলেক্ট্ৰন আৰু দ্বিতীয় কক্ষটোত থাকিব আঠটা ইলেক্ট্ৰন এইবাৰ বি নম্বৰটো কৰো কুৱেশ্যন নাম্বাৰ বি টু এইট টু ইলেক্ট্ৰনীয় বিন্যাস কোনটো মৌলৰ কোনটো মৌলৰ ইলেক্ট্ৰনীয় বিন্যাস টু এইট টু টু এইট টু
আমি যোগ কৰোছোন এই গুটেকেটা কিমানটা ইলেকট্রন আছে আমি হেতু যোগ কৰো 2 8 2 তাহলে 12 টা আছে ইলেকট্রন 12 টা কার আছে তেতিয়া হলে 12 টা ইলেকট্রন থকা যেটো পরমাণু এই পরমাণুটো এই যেটো মূল হয় মূলটো হবে ম্যাগনেসিয়াম তোমালকে এটো নবম শ্রেণীতে তোমালকে পাই আহিছা যে 12 টা মূল 12 টা ইলেকট্রন থকা পরমাণুটো হল ম্যাগনেসিয়াম মূলটো ম্যাগনেসিয়াম গতিকে ইয়াতে হবে ম্যাগনেসিয়াম তো এইটো ইলেকট্রন বিন্যাস থকা মূলটো হল ম্যাগনেসিয়াম কোয়েশ্চন নাম্বার সি যোজক কক্ষত চারিটা ইলেকট্রনৰে হৈতে মুঠ তিনিটা কক্ষ কক্ষ হ'ব লাগিব তিনিটা কক্ষ হ'ব লাগিব তিনিটা প্ৰথম কক্ষত কিমানটা থাকিব পাৰে দুটা দ্বিতীয় কক্ষত থাকিব পাৰে আঠটা তৃতীয় কক্ষত কিমানটা থাকিব ইয়াত উল্লেখ কৰি দিছে যোজক কক্ষত চারিটা চারিটা দিলো চারিটা যোজক কক্ষত চারিটা যোজক কক্ষত চারিটা ইলেকট্রনৰে হৈতে মুঠ তিনিটা কক্ষ গতিকে এইটো কাৰ এইটো কোনটো মৌলৰ ইলেকট্রন বিন্যাস এইটো তোমালোকে ভালদৰে জানা যে এইটো সিলিকন 14 14 পাৰমাণৱিক সংখ্যা কাৰ সিলিকনৰ সিলিকনৰ ইলেকট্রনীয় বিন্যাস 2 8 4 এটা প্ৰশ্নটোত উল্লেখ কৰি দিছে যে যোজক কক্ষত চারিটা ইলেকট্রনৰে হৈতে মুঠ তিনিটা কক্ষ তিনিটা কক্ষ দিছো আৰু যোজক কক্ষত মই চারিটা ইলেকট্রন দিছো গতিকে ইয়াতে ওলাই পৰিছে 2 8 10 10 4 14 14 হল সিলিকন তাৰপিছত ডি নম্বৰ ডি ডি নম্বৰত আছে যোজক কক্ষত তিনিটা ইলেকট্রনৰে হৈতে মুঠ দুটা কক্ষ কক্ষ দুটা কক্ষ হ'ব দুটা গতিকে প্ৰথম কক্ষটোত থাকিব 2 তাৰপিছত দ্বিতীয় কক্ষটোত কিমান থাকিব যেহেতু দুটা গতিকে বহিৰ্তম কক্ষটো হল দুই নম্বৰ কক্ষটো গতিকে বহিৰ্তম কক্ষত কিমানটা থাকিব বুলি কৈছে যোজক কক্ষত তিনিটা ইলেকট্রন তিনিটা এইটো হল যোজক কক্ষ যিটো বাহিৰত বহিৰ্তম কক্ষটো যোজক কক্ষ বুলি কোৱা হয় গতিকে যোজক কক্ষত থাকিব তিনিটা ইলেকট্রন গতিকে ইয়াতে প্ৰথম কক্ষটোত থাকিব পাৰে দুটা আৰু দ্বিতীয় কক্ষটোত তাৰমানে বহিৰ্তম কক্ষত থাকিব পাৰে তিনিটা গতিকে এইটো দুই তিনি কিমান হ'ব পাঁচ পাঁচটো কাৰ পাঁচ হব বৰণ বৰণ ইলেকট্রনীয় বিন্যাস টু থ্ৰী তাৰপিছত এইবাৰ ই নম্বৰ কৰিছো ই নম্বৰ ই নম্বৰটো হল দ্বিতীয় কক্ষত প্ৰথম কক্ষত কক্ষৰ দুগুণ ইলেকট্ৰন থাকিব দ্বিতীয় কক্ষটো প্ৰথম কক্ষৰ দুগুণ দ্বিতীয় প্ৰথম কক্ষটোত কেইটা থাকিব পাৰে দুটা আৰু দ্বিতীয় কক্ষটোত কেইটা থাকিব বুলি কৈছে চাৰিটা দ্বিতীয় কক্ষত প্ৰথম কক্ষটোৰ দুগুণ ইলেকট্ৰন কাৰ আছে তেতিয়াহ'লে দুই চাৰি যোগ কৰিলে কিমান হয় ছিক্স হয় গতিকে ছিক্স পাৰমাণৱিক সংখ্যা ছিক্স ইলেকট্ৰন কক্ষবিলাকত থকা ইলেকট্ৰন ছটা আছে তাৰমানে ইয়াৰ পাৰমাণৱিক সংখ্যা ছিক্স পাৰমাণৱিক ছিক্স কোনটো পৰমাণুৰ কোনটো পৰমাণুৰ পাৰমাণৱিক সংখ্যা ছিক্স কাৰ্বনৰ গতিকে এইটো হ'ব কাৰ্বন কাৰ্বন ইয়াৰ ইলেকট্ৰনীয় বিন্যাস ইলেকট্ৰনীয় বিন্যাসবিলাক মই কাষত লিখি গৈছো টু ফ'ৰ এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইলেকট্ৰনীয় বিন্যাসটো ক্লাছ নাইনত তোমালোকে শিকি আহিছা কেনেদৰে ইলেকট্ৰনীয় বিন্যাস লিখা হয় আৰু ইয়াতে ইলেকট্ৰনীয় বিন্যাস এটা লিখিব যাওঁতে এটা কক্ষত সৰ্বোচ্চ কিমানটা ইলেকট্ৰন থাকিব পাৰে সেইটো তোমালোকে জানিব লাগিব আৰু এইটো কিহে নিৰ্ণয় কৰে টু এন স্কোৱাৰ বুলি যিটো সূত্ৰ পাইছা এই সূত্ৰটোৱে নিৰ্ণয় কৰে টু এন স্কোৱাৰ এনটোৱে বুজাইছে কক্ষৰ তাৰ অৱস্থানটোৰ সংখ্যা ক্ৰমিক নম্বৰটো কিমান নম্বৰ কক্ষ এতিয়া ছাত্ৰ ছাত্ৰীসকল এতিয়া মই তিনিটা প্ৰশ্ন কৰি দিলোঁ এই অনুশীলনীৰ আমি পিছৰ পৰ্যায়ত আৰু তিনি চাৰিটামান কৰিবলৈ আমি চেষ্টা কৰিম গতিকে এইখিনি তোমালোকে বহীত পাতি ল'বা মই আৰু এটা কথা উল্লেখ কৰি দিছো তোমালোকক এইবিলাক তোমালোকে এনেকে লিখিব পাৰা আমি এইবিলাক চিহ্নৰ দ্বাৰা লিখিছো এন ই এম জি এইটো নিয়ন এইটো হ'ল মেগনেচিয়াম তুমি মেগনেচিয়াম নিয়ন মেগনেচিয়াম এনেকে লিখি দিব পাৰা চিলিকন বৰণ কাৰ্বন গতিকে তুমি কাৰ্বন বুলি তুমি লিখি দিব পাৰা নহলে চি বুলি লিখি দিলেও হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকল আজিলৈ আমি পাঠটো ইমানতে সামৰিছো ধন্যবাদ।